বহুতে মোক সুধি আছে এটা কথা যে টেট পৰীক্ষাৰ প্ৰশ্নখন যদি বেছি জটিল হয় আমি পঢ়ি যোৱাবোৰ যদি নাহে কেনেদৰে আমি পাছ কৰিম কি কৌশল অৱলম্বন কৰিম এতিয়া মই এই ক্ষেত্ৰত আপোনালোকক পোনপটীয়াকৈ কওঁ আমাৰ চেনেলতে আমি 2019 চনৰ টেট পৰীক্ষাৰ আগমুহূৰ্তত কম মেধা সম্পন্নসকলৰ কাৰণে এটা বিশেষ ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোৰ কৌশল বহুতে প্ৰয়োগ কৰিছিলে আৰু মোক পৰৱৰ্তী সময়ত পৰীক্ষা দিয়াৰ পিছত আৰু চাকৰি পোৱাৰ পিছতো মোক বহুতে কৈছে যে সেই পদ্ধতিটো প্ৰয়োগ কৰি তেওঁলোকে যেনে তেনে সফল হৈছিলে টেটত তেওঁলোকৰ মাৰ্ক কম কিন্তু তেওঁলোকৰ হায়াৰ ছেকেণ্ডেৰী বা অন্যান্য পাৰ্চেণ্টেজ মিলাই তেওঁলোকে চাকৰি এটা পোৱাৰ যোগ্যতা অৰ্জন কৰিলে এতিয়া বহুতে এইটো সেই ভিডিঅ'টো হয়তো নাচাবও পাৰে কিন্তু মই অকণমান সংশোধন কৰি কিছু কথা ক'ব বিচাৰিছোঁ বহুতে সুধি আছে যে পঢ়াখিনি যদি নাহে পৰীক্ষাত যদি জটিল প্ৰশ্ন বেছি আহে বা বেছি পাওঁ তেতিয়া কি কৰিম কিবা উপায় আছেনে নাই এতিয়া মই আপোনালোকক পোনপটীয়াকৈ এটা কথা কওঁ যিসকলে ভাল ধৰণে প্ৰস্তুতি কৰিছে সকলোৰেতো বেলেগ বেলেগ কিছুমানে 90 পোৱাটোৱে টান কিছুমানে হয়তো 120, 130, 140 এনেকুৱা পাব সকলোৱে মেধা গুণটো বেলেগ বেলেগ আৰু সকলোৱে পঢ়া কথাখিনিও বেলেগ বেলেগ গতিকে কাৰ কি ধৰণৰ প্ৰশ্ন মিলিব কোনেও ক'ব নোৱাৰে আৰু পঢ়াখিনি তাত আহিবনে নাহে বেলেগ প্ৰশ্নই আহিবনে জটিলেই আহিব বিভিন্ন চিন্তা হ'ব এতিয়া মই থূলমূল কথাটো কওঁ এতিয়া যদিহে আপুনি টান প্ৰশ্ন এটা পায় এটা টান প্ৰশ্ন পালে আপুনি ধৰি লওক কুৱেশ্যন নং 20 কৰিলে 20 আপুনি ধুনীয়াকৈ পাৰিছে 21 আপুনি কোনো পধ্যে অনুমান কৰিব পৰা নাই আকৌ 22 আপুনি কৰিব পাৰিছে এতিয়া মই আগৰ ভিডিঅ' এটাত কৈছিলোঁ তেনেধৰণে যদি এটা প্ৰশ্ন আপুনি এৰি থৈ গুচি যায় তেতিয়া আপুনি ৱেমাৰ চিটত গ'ল কৰাত হয়তো বিসংগতি হ'ব পাৰে তাৰমানে আপুনি এৰি থৈ যাব লাগিছিলে প্ৰশ্ন এটা এৰি থৈ যোৱাৰ কাৰণে ৱেমাৰ চিটতো এটা এৰি থৈ যাব লাগিছিলে হয়তো এৰি থৈ নোযোৱাৰ ফলত আপোনাৰ গোটেই পিছৰ প্ৰশ্নখিনি ৱেমাৰ চিটত গ'ল কৰাটো ভুল হৈ যাব পাৰে সেইকাৰণে মই এটা প্ৰশ্ন মানে আকৌ এৰি পিছত আপোনাৰ সময় নাই আৰু প্ৰশ্ন এটা এৰি থৈ গ'ল আকৌ পিছত আপোনাৰ কৰিবলৈ সময় নহ'ব আপুনি এটা কথা জানিব যে পৰীক্ষাত আপোনাৰ প্ৰশ্ন আহিব 150 আৰু সময় আছে 150 মিনিট মানে 2.5 ঘণ্টা 150 মিনিট হয় মানে এটা প্ৰশ্নৰ বাবে 1 মিনিট সময়হে আপোনাৰ ভাগত পৰিছে আৰু কিছুমান প্ৰশ্নত আপুনি 1 মিনিট দিব নোৱাৰে কাৰণটো হ'ল যে প্ৰশ্নখনত প্ৰায় জটিল প্ৰশ্ন থাকিব ধৰি লওক ইংৰাজীৰে হওক গণিতৰে হওক CDPৰে হওক এতিয়া গণিতৰ প্ৰশ্নবিলাক কৰোঁতে কিছু কিছু অংক আছে 1 মিনিটত আপোনাৰ কৰাটো সম্ভৱ নহয় আপুনি হিচাপ কৰিব লাগিব আপুনি চাগৈ এটা কথা জানেই মই কৈও দিছোঁ লগতে যে প্ৰশ্নকাকতখনতে অকণমান তলৰ ফালে ৰাফ ৱৰ্ক কৰিবৰ কাৰণে অকণমান খালী জেগা থাকিব তাতে আপুনি অংকখিনি কৰি চাব পাৰিব আপুনি এক্সট্ৰাকৈ কোনো কাগজ পৰীক্ষা হললৈ লৈ যাব নোৱাৰিব নিয়াৰ প্ৰয়োজনো নাই আপুনি প্ৰশ্নখনতে কৰি চাব পাৰিব পাৰিলে পেঞ্চিল এডাল লৈ যাব সেই পেঞ্চিলডালে কৰি চাওক তেতিয়া ভাল হ'ব পেনে কৰি চালে ভাল নেদেখি পেঞ্চিলডাল লৈ যাব পেঞ্চিল জোঙালিবৰ কাৰণে সুবিধাও কৰি মানে পেঞ্চিল কাটাৰ এটাও লৈ যাব তেতিয়া ভাল হ'ব আৰু পেঞ্চিল কাটাৰ এটাও লৈ যাওক পেঞ্চিল এডালো লৈ যাওক অন্ততঃ প্ৰশ্নখনত আপোনালোকৰ যিটো জেগা ৰাফ ৱৰ্কৰ কাৰণে দিছে অকণমান প্ৰশ্নখনৰ তলৰ ফালে থাকিব তাতে আপোনালোকে অংকখিনি কৰি চাব এতিয়া এনে কিছু অংক আছে আমি দেখিছোঁ টেট পৰীক্ষাৰ প্ৰশ্নকাকতত আহিছে আগতে সেই প্ৰশ্নবিলাক কৰাটো 1 মিনিটৰ ভিতৰত সম্ভৱ নহয় ধৰি লওক আপুনি প্ৰথম প্ৰশ্নটো পঢ়ি বুজিব লাগিব বুজি আপোনাৰ এইটো উত্তৰ কি হ'ব পাৰে এনেকৈ আপুনি চিন্তা কৰি মেলি আপুনি কৰি চোৱালে সময়টো হয়তো 2 মিনিট বা 3 মিনিটো লাগি যাব পাৰিব কিন্তু এটা কথা মনত ৰাখিব যে আপোনাৰ এটা প্ৰশ্নৰ কাৰণে 1 মিনিটহে 150 মিনিটত 150টা প্ৰশ্ন এতিয়া গণিতত যে ধৰি লওক প্ৰশ্নবিলাক কিছুমান মানে কিছুমানত 1 মিনিটতকৈ বেছি যাব সেইটো আপুনি কেনেকৈ মেক আপ কৰিব সেইটো হ'ল যে সহজ প্ৰশ্নবিলাক আপুনি কম সময়তে কৰিবলৈ চাব তাৰমানে সহজ যদি 10টা প্ৰশ্ন আপুনি 10 মিনিট নলগাই পেলাই 5 মিনিটত কৰে তেতিয়া আপোনাৰ 5 মিনিট বাঢ়ি যাবনে নাই ধৰি লওক আপুনি আধা মিনিটৰ ভিতৰত প্ৰশ্নটো পঢ়ি উত্তৰ চিন্তা কৰি গোল কৰিব পাৰিব সহজ প্ৰশ্নবিলাক তেনেকৈ যদি আপুনি 50টা প্ৰশ্ন 1 মিনিটৰ ঠাইত আধা মিনিটত কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ 25 মিনিট সময় ৰাহি হ'ব আৰু সেই 25 মিনিট সময়টো আপুনি গণিত বা ইংৰাজীত টান টান প্ৰশ্নবিলাকত ব্যৱহাৰ কৰিব পাৰিব মানে সেইটো আপুনি টাইমটো তেনেকেই মেনেজ কৰিব মই সাৰাংশত কি ক'লোঁ যে সহজ প্ৰশ্নবোৰ অলপ সোনকালে কৰিবলৈ চাব আৰু জটিল প্ৰশ্নবোৰলৈ যাতে সেই সময়টো আপুনি খটুৱাব পাৰে সেইটোত গুৰুত্ব দিব হ'ল এতিয়া মই আটাইতকৈ দৰকাৰী কথাটো কওঁ সেইটো হৈছে যে আপুনি জটিল প্ৰশ্ন পালে কি কৰিব এৰি থৈ যাবনে পিছত কৰিম বুলি এতিয়া মই আগৰ ভিডিঅ'টোৰ কথাখিনি ৰেফাৰেঞ্চত কৈ দিওঁ শুনক ধৰি লওঁ মই এটা টান বিষয় ধৰিছোঁ গণিত গণিতৰ খণ্ডটোৰ আপোনাৰ 30টা প্ৰশ্নৰ ভিতৰত আপুনি সেইটো ৰিস্কটো নিজে ল'ব লাগিব 30টা প্ৰশ্নৰ ভিতৰত আপুনি কনফাৰ্ম 20টা পাৰে
20টা প্ৰশ্ন আপুনি পাৰে, প্ৰশ্নখন চালে তাৰে 10টামান প্ৰশ্ন আপুনি সাধ্য নাই, কোনো পধ্যে কৰিব নোৱাৰে, অনুমান কৰিটো যদি দি দিয়ে যে এও হ'ব পাৰে বিও হ'ব পাৰে, যদি আপোনাৰ কোনো শুদ্ধ হোৱাৰ সম্ভাৱনা নাই, আপুনি অনুমানত 10টা কৰিলে কিন্তু আপুনি ঠগ খাব। সেইকাৰণে মই কৈছোঁ যে আপুনি কিমান পাৰে এইটো আপোনাৰ কথা, আপুনি 15টাও পাৰিব পাৰে, 25টাও পাৰিব পাব পাৰিব পাৰে, বা 10-20টাও পাৰ মানে কৰিব পাৰিব পাৰে। এতিয়া সকলোৰে কথাটো বেলেগ বেলেগ। মই সাৰাংশত এইটো কৈছোঁ যে যিসকল কম মেধা সম্পন্ন সেইসকলে যদিহে গণিতৰ প্ৰশ্নখনত বেছি প্ৰশ্ন জটিল পায়, ধৰি ল'লোঁ 15টা প্ৰশ্ন জটিল, 15টা তেওঁলোকে পাৰে, তেতিয়া কি কৰিব, সেই 15টা তেওঁলোকে পৰা 15টা কৰক, বাকী 15টাত এটা বিশেষ কৌশল প্ৰয়োগ কৰক। সেইটো হ'ল যে আপুনি গণিতৰ 15টা প্ৰশ্নত কি এলফাবেট বেছি ব্যৱহাৰ কৰিছে, এ বি চি ডি, আপুনি বাকী ইংৰাজী মানে ইংৰাজী অসমীয়া এইবিলাক হিচাপ কৰিবলৈ বাধ্য, সেইবোৰ হিচাপ কৰি থাকিবলৈ সময় নহয়। মাত্ৰ এই গণিতৰ 30টা প্ৰশ্নৰ ভিতৰত আপুনি যে 15টা পাৰিলে, এই 15টাত আপুনি কি এলফাবেট বেছি কৰিলে, ধৰি লওক আপুনি বি এলফাবেটটো বেছি কৰিলে, তেতিয়া আপুনি গম পাব যে বাকী 15টা প্ৰশ্নত বি এলফাবেটটো বৰ বেছি নহ'ব। সেই 15টা প্ৰশ্নত কি এলফাবেট কমকৈ পৰিছে, আপুনি দেখিলে যে চি এলফাবেটটো একেবাৰে কম পৰিছে, তেতিয়া আপুনি অনুমান কৰিব পাৰিব যে এই বাকী 15টা প্ৰশ্নত চি এলফাবেট হোৱাৰ সম্ভাৱনা আছে। তেতিয়া আপুনি সেইখিনিতে এটা জাজ কৰিব যে এই 15টা প্ৰশ্নৰ ভিতৰত আটাইতকৈ কোন কোনকেইটা এলফাবেট পৰিছে, সেইখিনি তাৰ মাজতে আপুনি চিন্তা কৰি এইখিনি প্ৰশ্নৰ লগত অকণমান খাপ খুৱাই যিকোনো এটা এলফাবেট নিৰ্বাচন কৰি বাকী 15টা কৰি দিব। কিন্তু মই নোৱাৰা প্ৰশ্নবিলাকৰ ক্ষেত্ৰতহে কৈছোঁ, সেইটো কথা মনত ৰাখিব। আপুনি পৰাখিনিটো কৰিলে, এতিয়া 30টা প্ৰশ্নৰ ভিতৰত 15টা একদম পাৰিছে, 15 নম্বৰ পালে, পাব মানে আপুনি, বাকী 15টা নাপায়, বাকী 15টা আপুনি যিটো এলফাবেট কম মই ক'লোঁ সেই এলফাবেটটো আপুনি দি দিয়ক, তাৰ ভিতৰত আপুনি দেখিব 4টা হ'লেও শুদ্ধ হৈছে, মানে আপুনি মূৰৰ পৰা পালে 15, বাকী 4টা পালে আপুনি কেনেকৈ, সেইটো আৰু কণা ফৰ্মুঠি বুলি কয়। কিন্তু বাকী 15টা দুটামানত এ, দুটামানত বি, দুটামানত চি, দুটামানত ডি তেনেকৈ যদি কৰে, তেতিয়া আকৌ সেই 4 নম্বৰটো পোৱাৰ সম্ভাৱনা নাথাকে। বুজি পাইছে, মই এটা 4 নম্বৰ এটা ধাৰণা এটা কৰি কৈছোঁ কথাটো, 15টা শুদ্ধ হ'ল, বাকী তেনেকৈ ফৰ্মুঠি মাৰি পেলাই আপুনি 4 নম্বৰ এটা পালে। আচ্ছা, প্ৰতিটো ছাবজেক্টত তেনেকৈ যদি 4 নম্বৰমানকৈ আপুনি পাব পাৰে, 5টা ছাবজেক্টত আপুনি 20 নম্বৰ এটা গোটালে, 5টা ছাবজেক্ট মানে এল পি ক্ষেত্ৰততো 5 ভাগ নহয় জানো, গতিকে তেনেকৈ 4-4-4-4 যদি 4-5-3 এনেকৈ মিলাই মিলি আৰু হয়তো আপুনি 20 নম্বৰমান সেইটো কৌশল কৰিয়েই গোটাব পাৰিব। এতিয়া আপুনি 70 পাইছে, বহুতে মোক কয় যে মই 70 পালোঁ, 75 পালোঁ, 80 পালোঁ, কাৰোবাৰ 1 কমিল, 2 কমিল, এনেকুৱাটো ছিষ্টেম কৰি দিলেতো যেনে তেনে হ'লেও মূৰামূৰি পাছ কৰিব। কিন্তু এই কথাখিনি কোনে পালন নকৰিব শুনক, যিসকল মেধা সম্পন্ন, যিসকলৰ মেধা গুণটো আগৰ পৰা আছে, তেওঁলোকে ভাল প্ৰিপেৰেশ্যন কৰিছে, তেওঁলোকে অন্তত 30টা প্ৰশ্নৰ ভিতৰত 27টা কৰিব পাৰিছে, বুজি পালে, বা 25টাই তেওঁলোকে একদম কনফাৰ্ম কৰিব পাৰিছে, সেই বাকী 5টা তেওঁলোকে অকণমান ধাৰণা ভিত্তিত পাৰিলে কৰক। মানে মই এই কথাটো কাক কৈছোঁ, যিসকলে বেছি সংখ্যক প্ৰশ্ন নোৱাৰিব, যেনে এজন কেণ্ডিডেট গৈছে তেওঁ অসমীয়া জানে, পৰিৱেশ বিজ্ঞানো জানে, চাইল্ড ডেভেলপমেণ্ট পেডাগজিও কিছু পাৰিছে, কিন্তু তেওঁ গণিত একদম সবনা, গণিত বুলি ক'লে তেওঁ ভয় খায়, তে গণিতত যেনে তেনে তেওঁ 10টা প্ৰশ্ন আইডিয়া কৰি পেলাই কৰিব পাৰিলে, আৰু হাতত সময়ো নাই, বাকীবোৰ কৰোঁতে এতিয়া গণিতত 30টা প্ৰশ্নৰ কাৰণে 30 মিনিট সময়হে আছে, 10টা প্ৰশ্ন তেওঁ কৰোঁতে অকণমান 10 মিনিটতকৈ বেছি গুচিয়ে গ'ল, বাকী 20টা প্ৰশ্ন আৰু তেওঁ আৰু এতিয়া ভাবি থাকিবলৈ হ'লে গোটেইখন সময় বৰবাদ হৈ যাব। যদি আৰু নোৱাৰিছে কি কৰিব, 10টা পাৰিলে, বাকী 20টা নোৱাৰিলে, 20টাত মই কৰা বুদ্ধিটো প্ৰয়োগ কৰক, সেই 20ৰ ভিতৰত 6-7 নম্বৰ পাই গুচি যাব, মানে এইফালে 10 পালে, এইফালে 7 মান পাই গ'ল, 10-7-17। সেইটো ছিষ্টেম লগাব যিসকলে বেছিভাগ নোৱাৰে। কিন্তু আপুনি ধৰি লওক এনেকুৱা কোৱালিটিৰ আপুনি কেণ্ডিডেট, আপুনি প্ৰশ্নখন কৰি যাওঁতে ঘপককৈ এটাহে নোৱাৰিছে, তাৰপিছতো আকৌ পাৰে, তেনেধৰণে এটা প্ৰশ্ন আপুনি এৰি নাযাব, তেতিয়া অ' এম আৰ চিটত আপোনাৰ ফিল আপ কৰাত গোলমাল হ'ব। মই সাৰাংশত ক'লোঁ যে কোনো এটা এই 5টা বিষয়ৰ ভিতৰত, এল পি এ হওক, ইউ পি এ হওক, কোনো এটা বিষয় যদি পিছপৰা কোনো এজন পৰীক্ষাৰ্থী, সেই বিষয়টোৰ যদিহে মানে বেছি সংখ্যক প্ৰশ্ন নাজানে, তেতিয়াহ'লে মই কৰা বুদ্ধিটো প্ৰয়োগ কৰি চাব পাৰে। আৰু বিগত টেট পৰীক্ষাত মই কৰা বুদ্ধিটো প্ৰয়োগ কৰি বহুতে সফল হৈছোঁ বুলি কিন্তু মোক কৈছে, আৰু তেওঁলোকৰ বহুতেই এতিয়া চাকৰি কৰি আছে। যিয়ে নহওক, মোৰ কথাখিনি ভাল লাগিলে পালন কৰিব, মই কাকো বলবস্তি কৰা নাই,
মই আপোনালোকৰ সহায়ৰ কাৰণে বিভিন্ন সময়ত কৈছোঁ, কিন্তু মই বেছিভাগ নোৱাৰাসকলৰ কাৰণেহে কৈছোঁ, সেইকাৰণে এইটো মেধা সম্পন্নসকলৰ কাৰণে এইটো কথা আগত নাই কোৱা। ধন্যবাদ, জয় অসম।